নমস্কাৰ দৰ্শক আজি আমি জাতকে ৰাশি অনুসৰি কোন যুগত জন্ম লৈছে তাৰ কথা জানিম যুগ এতিয়া কেবাটাও যুগ আছে এষ্ট্ৰলজিত যুগ বুলি ক'বলৈ গ'লে আদ্য ঋতুৰো যুগ থাকে আকৌ এইটো ৰাশি হিচাপত হেতু যুগ বেলেগ থাকে আকৌ আৰু এটা ডেইলি যেটো আমাৰ যুগ খলনি হৈ পৰি থাকে হেতু এটা যুগ থাকে গটিকে বহুতে কনফিউজ হৈ যাব সেইকাৰণে মই এটো কৈ দিছো যে ৰাশি অনুযায়ী কোনজন জাতক কি যুগত জন্ম আমি হেতু জনাটো উচিত বা তাৰ ৰাশি অনুসৰি যি যুগত জন্ম হয় সেই ফালৰ পৰা আমি কোনটো ৰাশিত জন্ম হলে শুভ বা অশুভ সেই বিষয়েও অকমান গমিব পাৰো গটিকে এজন জাতকে যেতিয়া বিভিন্ন ৰাশিত জন্ম লব পাৰে সেই হিচাপে যুগ নিৰূপণ কৰা হয় আৰু বায়ু যুগ বৰুণ যুগ আৰু মহেন্দ্ৰ যুগ এইকেইটা যুগক শুভ বুলি ধৰা হয় বায়ু যুগ বৰুণ যুগ আৰু মহেন্দ্ৰ যুগ বুলি যি তিনটা যুগ আছে সেই তিনটা শুভ বুলি ধৰা হয় আৰু অগ্নি যুগক অশুভ যুগ বুলি কোৱা হয় মানে চাৰিটা যুগ আছে বায়ু যুগ অগ্নি যুগ মহেন্দ্ৰ যুগ আৰু বৰুণ যুগ এই চাৰিটা যুগ আছে ৰাশি অনুযায়ী যুগ নিৰূপণ গটিকে এই চাৰিটা যুগৰ যেটো অগ্নি যুগ বুলি কয় অগ্নি যুগত যদি জন্ম হয় মানে কি অগ্নি যুগত যেকেটা ৰাশি পৰিব সেইকেটা ৰাশিত জন্ম হলে সেই জাতকজন অগ্নি যুগত জন্ম বুলি আমি জানিব লাগিব গটিকে এতিয়া এটো না ভাবিব যে অমুকটো ৰাশি আপোনালকে বেয়া বুলি ভাবি নলব প্ৰত্যেকটো ৰাশিৰে শুভতা অশুভতা আছে প্ৰত্যেকটো বস্তুৰে পৃথিৱীত যদি এটা ভাল দিশ আছে এটা বেয়া দিশো থাকে তেনেকে 12টা ৰাশিৰে শুভ দিশো আছে অশুভ দিশো আছে প্ৰত্যেকটো ৰাশিৰে কিন্তু ঋষিমুনি সকলে যুগ হিচাপত ভাগ কৰি পেলাই মানে এটো বিবেচনা কৰিছে যে এইকেটা যুগত জন্মৰ বা এইকেটা যুগত যিকেটা ৰাশি পৰে সেইকেটা শুভ আৰু এইটো যুগত বা এইকেটা যুগত যিকেটা পৰে সেইকেটা অশুভ তেনেকৈ ভাগ কৰিছে ঋষিমুনি সকলে শাস্ত্ৰত যিখিনি কথা কৈছে বা তেওঁলোকে মতামত প্ৰকাশ কৰিছে মই ৰাইজলৈ প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিছো বাকি মোৰ নিজস্ব ইয়াত সুমুৱা একো নাই গটিকে নিজৰ ৰাশিটোকে আপোনালকে বেয়া বুলি ভাবি নলব কিন্তু যিটো আছে বা যিটো ভাগ কৰি থোৱা আছে মই আজি আপোনালোকৰ আগত ক'বলৈ ওলাইছো বায়ু যুগে জন্ম হলে ঋষিমুনি সকলে শুভ বুলি কৈছে বায়ু যুগে জন্ম কেতিয়া হ'ব যেতিয়া জাতকজন কৰ্কট ৰাশি সিংহ ৰাশি কন্যা ৰাশিত যেতিয়া জন্ম হয় এজন জাতক যেতিয়া কৰ্কট ৰাশি সিংহ ৰাশি আৰু কন্যা ৰাশিত যেতিয়া জন্ম হয় তেতিয়া বায়ু যুগে জন্ম বুলি কোৱা হয় আৰু হেতু ঋষিমুনি সকলে শুভ বুলি মত প্ৰকাশ কৰিছে তুলা বৃশ্চিক আৰু ধনু ৰাশিত যদি জন্ম হয় বৰুণ যুগে জন্ম বুলি কৈছে আৰু হেতুকো শুভ বুলি কৈছে ঋষিমুনি সকলে মকৰ কুম্ভ আৰু মীন এই তিনিটা ৰাশিত যদি জন্ম হয় তেতিয়া হলে অগ্নি যুগে জন্ম বুলি কৈছে আৰু হেতু অশুভ বুলি কৈছে ঋষিমুনি সকলে মকৰ ৰাশি কুম্ভ ৰাশি আৰু মীন ৰাশি এই তিনিটা অশুভ বুলি কৈছে তাৰ পিছত মেঘ বৃষ মিথুন ৰাশিৰে জন্ম হলে মেঘ ৰাশি বৃষ ৰাশি আৰু মিথুন ৰাশিত জন্ম হলে জাতকজন মহেন্দ্ৰ যুগত জন্ম বুলি কৈছে আৰু হেতু শুভ বুলি ঋষিমুনি সকলে মত প্ৰকাশ কৰিছে গটিকে এতিয়া এটো ভাগৰ ফালৰ পৰা চাবলৈ গলে মকৰ কুম্ভ আৰু মীন এটো অগ্নি যুগত পৰে আৰু হেতু ঋষিমুনি সকলে অগ্নি যুগটো চাৰিটা যুগৰ ভিতৰ অশুভ বুলি মত মানে প্ৰকাশ কৰিছে কিন্তু এটোৰ ওপৰতে সম্পূৰ্ণ নিৰ্ভৰ নহয় জন্ম কুণ্ডলীখনত চাবলগীয়া জাতকজনৰ জন্মৰ লগত চাবলগীয়া বহুতখিনি বস্তু থাকে পঞ্চাংগৰ পৰা আদি কৰি তিথিৰ পৰা আদি কৰি নক্ষত্ৰৰ পৰা আদি কৰি ৰাশিৰ পৰা আদি কৰি যুগ আদি প্ৰত্যেকটো বস্তুৱে বহুত বেছি চাবলগীয়া থাকে আৰু তাৰ পিছত গ্ৰহ নক্ষত্ৰ বহুত বেছি মানে বহুত কিছুমান ফৰ্মুলা লগাই চাবলগীয়া থাকে গতিকে এটো বেয়া বুলি আপোনালোকে সম্পূৰ্ণ নিজৰ বস্তুখিনি বেয়া বুলি ভাবি নলব কিন্তু যেটো ঋষিমুনি সকলে মত প্ৰকাশ কৰিছে মই খালি আপোনালোকক জনাবৰ বাবেহে এই ভিডিওটো বনাইছো ভিডিওটো যদি ভাল লাগিছে শেয়াৰ কৰিব আৰু চেনেলটো যদি দৰকাৰী বুলি ভাবিছে আগুৱাই নিয়ক ধন্যবাদ